যুবরাজ তার বাবে অলপ চিন্তিত নহব আপুনি আমি সকলোৱে জানো আমাৰ কৰ্তব্য ভালদৰে লাগে মাথো আপোনাৰ ৰাজ্যে শত্ৰুক নিমিষতে শুনি সুখী হল দিকপাল তোমাৰ উৎসাহিত কৰোঁ দিকপাল অমৰাৱতী চতুৰ্দিশে ৰাখিবা সৰ্বদা দৃষ্টি চাবা চাবা শত্ৰুৰ আক্ৰমণৰ বাবে নাথাকে কোনো চিত্ৰ কাৰণ শত্ৰু অতিকে চতুৰ যাওঁ এবে আমি নৰ্তকীগণৰ কাষে উপভোগ কৰি তেখেতৰ মনোৰম নৃত্য গীত ৰাজ কাৰ্যৰ অৱসাদ দূৰ কৰোঁ আমি